আমি এটা স্টিলৰ সামোজ দি আমি খাওঁ এটা আমি অৰ্গেনিক তেওঁ সামোজ বনাইছে চাওমিন খাবৰ কাৰণে চাওমিন বা কিবা খাবৰ কাৰণে এখন বাহৰ এটা কাটা সামোজ তো আমি জানো যে অসমত আসলে প্রতিভাৰ অভাব নাই অসমৰ সুকে কোনে আসলে বহুত প্রতিভা লুকাই আছে তেনেকুৱা প্রতিভাতে দেখুৱাব লাগে আজি আহিছো উদালগুৰি উৰাঙত তো উৰাঙত এজন লৰা ঘৰলৈ আহিছো তেখেতে বহুত ধুনীয়া ধুনীয়া বস্তু বনায় কাঠৰ বাহৰ তেনেকে বস্তু বনায় আৰু তেওঁৰ যি প্রতিভা হেহু আসলে ইতিমধ্যে টিভি চেনেল বা বাতৰি চেনেলেও তেওঁ প্ৰচাৰ কৰিছে তো আজি আহিছো তেখেতে কি কি বনাইছে কেনেকে বনাইছে জানিবলৈ চেষ্টা কৰিম তো এখেতে সেই প্ৰতিভাবান যুৱকজন আপোনাৰ নামটো নমস্কাৰ মোৰ নাম ধীৰেণ শইকীয়া আপোনাৰ ঘৰ ক'ত ঘৰ আপোনাৰ ডিষ্ট্ৰিক্ট ওদালগুৰি গৰুবন্ধা গাঁও এইটো আপোনাৰ গণেশ পেন ষ্টেণ্ড এইবোৰ বাঁহৰ কলম এইটো বিজেপিৰ প্ৰতীক বিজেপিৰ প্ৰতীক বুলিছে ন হেপি ইণ্ডিপেণ্ডেন্স ডে হয় ইণ্ডিপেণ্ডেন্স ডে বুলি এইখনটো জানি আহ সকলোৱে তো আৰু সেইখন এখন কি শৰাইহতি শৰাইহতি এখন মুখ্যমন্ত্ৰীলৈ পঠিয়াব সৰ্বানন্দ সোণোৱাল আৰু কি এইটো এইটো লাইট নেকি বেটাৰী আছে ন হয় কাৰেণ্টত জ্বলে নে বেটাৰী আছে কাঠৰ এইখিনি বাঁহ আৰু এইটো কাঠ ন কাঠ আৰু বাঁহ মিলাই পেলাই বনাইছে আৰু বনাইছে ন বাকী আপোনালোকে চাওক এইটো হ'ল ঈশান নিউজৰ লগো এইটো বনাইছে খুব সুন্দৰকৈ এইটো কাঠৰ ন এইটো কাঠৰ বনাইছে তাৰপিছত এইটো এটা আপোনাৰ প্ৰতিদিন টাইমৰ বনাইছে এইটো খুব সুন্দৰ লাগিছে আৰু নিউজ লাইভৰ বনাইছে এইটো নিউজ লাইভৰ কি কাঠৰ ন গোটেইবিলাক অ'কে ডি ৱাই 365ৰ মানে গোটেইকেইটা চেনেলৰে বনোৱা হৈছে আৰু এইটো এনডি 24ৰ এইটো বাঁহৰ ন এইটো বাঁহৰ তাৰমানে আমাৰ যিটো জিয়া পোকটো তেনেকৈ বাঁহত বনাই এনেকৈ কৰিছে বেলেঞ্চত এনেকৈ ৰখি থাকে আৰু সৰু ল'ৰা ছোৱালী ভাল পাব আৰু এইবিলাক কাপ ন বাঁহৰ কাপ এইটো বাঁহৰ কাপ দেখিবলৈ পাইছে এইবিলাক বিভিন্ন ধৰণৰ এইবিলাক ৱালত পেপাৰত প্ৰচাৰ হোৱা কাঠ এটা ৰণিতা শইকীয়া নিউজ লাইভৰ যি সাংবাদিক তেখেতে ফেচবুকত পোষ্ট কৰিছিলে এয়া তেখেতে বিভিন্ন ধৰণৰ এয়া পাইছে তাৰ উপৰিও আপোনালোকে দেখিছে এইবিলাক বাহিৰী বিভিন্ন বস্তু বনাই থৈছে এইবিলাক জাপি হয় চব কাঠ আৰু বাঁহৰ ন এইবিলাক আৰু এইটো ইউটিউবৰ লগো এইটো আমাৰ লগো ইউটিউব চ' আমি এতিয়া ষ্টীলৰ চামুচ দি আমি খাওঁ এতিয়া আমি অৰ্গেনিক তেওঁ চামুচ বনাইছে চাওমিন খাবৰ কাৰণে চাওমিন বা কিবা খাবৰ কাৰণে এখন বাঁহৰ এটা কাটা চামুচ আৰু লগতে এয়া বাঁহৰ গগনাও বনায় তেওঁ গগনা খুব সুন্দৰকৈ বনাইছে আৰু এডাল কি কি বস্তু এইটো অ' খোপাত যে মাৰে অঁ কি বুলি কয় এডাল কাকৈ বুলি কয় ন আচ্ছা মই আজি গম পাইছোঁ কাকৈ বুলি কয় ন এডাল খোপাত এনেকৈ নাচিলে মাৰে আচ্ছা এইকেইটা লৈ ৰং কৰা নাই এইবিলাক ন অঁ এইফালে আছে ৰং কৰা অঁ আৰু এইকেইডাল কি এইকেইডাল অঁ চামুচ চামুচ এটা অঁ এটা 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 খুব ধুনীয়া আৰু এটা বস্তু এইটো এটা মাইক্ৰ'ফোন এটা বনাইছে চৰি এইটো মাইক্ৰ'ফোন তেওঁ বনাইছে এইটো বস্তু এইটো হ'ল বটল আমিতো প্লাষ্টিকৰ বটল বা যিবোৰ বাহিৰৰ পৰা আহে সেই বটলবোৰ ব্যৱহাৰ কৰোঁ তেওঁ ইয়াৰ বাঁহেদি বটল বজাইছে বনাইছে বহুত ধুনীয়া এইটো হেৰি থ'ব পাৰি ন পানী পানীটো খাব পাৰি হা অসুবিধা নাই ন একো চাফা ভিতৰত চাফা ন এইটো এটা বাঁহৰ বটল মানে এইটো জাতি বাঁহ চাগে যিকোনো বাঁহেদিয়ে হৈ যায় ন খুব ধুনীয়া বাঁহৰ বটলো বনাইছে তেওঁ এইবোৰ বিভিন্ন ধৰণৰ বস্তু বনাইছে মোবাইল ষ্টেণ্ড মোবাইল থ'ব পাৰে মই ইয়াতে এনেকৈ মোবাইলটো দিয়াচোন এই মোবাইলটো আপুনি এনেকৈ ইয়াত থ'ব পাৰে অঁ বেকাকে থৈ আপুনি ফুৰি চাই থাকিব পাৰিব এইটো বস্তু অঁ লৈ পেলাই হাতত এনেকৈ থৈ আচ্ছা আচ্ছা বঢ়িয়া এইবিলাকো মোবাইল ষ্টেণ্ডেই চাগে এইবিলাক এইবিলাক মোবাইল ষ্টেণ্ড ন
I was able to get a certificate. আৰু আপোনালোককো যদি কিবা লাগে বাহৰ বা কাঠৰ তেনুকা কিবা বস্তু তেও বনাই দিব পাৰিব দিছে পাৰিব ন তো আপোনালোককো যদি কিবা লাগে তেওৰ ফোন নম্বৰটো ডেসক্রিপচনত দি দিম আপোনালোকে ডাইৰেক্ট কন্টেক্ট কৰি কিবা বনাই লব পাৰিব আপোনালোকৰ দেখিছে কি ধুনিয়াকে বস্তুবিলাক বনাই তেও সজাই থৈছে এনেকে আৰু তেওৰ যে প্ৰতিভা ইতিমধ্যে ঈশান নিউজটো প্ৰচাৰ কৰিছে উদালগুৰিৰ এজন প্ৰতিভাবান যুৱক আৰু লগতে আপোনাৰ প্ৰতিদিন টাইমত তেওঁৰ এই প্ৰতিভা প্ৰচাৰ কৰিছে নিউজেট তেনেকে বিভিন্ন চেনেলত ইতিমধ্যে প্ৰচাৰ কৰিছে হয়তো আপোনালোকে কিছু কিছু দেখিছে আৰু ইউটিউবত মই আজি আহিলোঁ আপোনালোকে চাব বুলি আশা কৰিলোঁ আৰু আৰু তাৰ উপৰিও তেওঁ এয়া গছৰ পাত কাটি পেলাই জুবিনদাৰ নাম লিখিছে উল্টা হৈছে নেকি চিধা হৈ যাব এয়া জুবিনদাৰ নাম লিখিছে তাৰপিছত এয়া দেউতা বুলি এইটো লিখিছে এইটো দেউতা বুলি এয়া গছৰ পাত কাটি এইটো মা এইটো মা তেনেকে আৰু লিখিছে বৰ্তমান এইকেইটাই আছে আৰু তাৰ উপৰি আপোনাক এটা বস্তু ধুনীয়া বস্তু দেখাইছো তেওঁ এই যিমানখিনি মানে কাম কৰিছে মানে এই যিমানবোৰ বস্তু এইবোৰ বনাই অকল এটা বস্তুৱে ব্যৱহাৰ কৰি এই কটাৰীখন কটাৰীখন চাওক এইখন কটাৰী এইখন কটাৰী ব্যৱহাৰ কৰি গোটেই এই গোটেই বস্তুবিলাক এইবিলাক বনাইছে গোটেই লগো বাঁহৰ কাঠৰ যিমানবোৰ সঁজুলি আছে অকল এই কটাৰীখন ব্যৱহাৰ কৰে আপুনি কিবা ক'ব নেকি আমাৰ ভিউৱাৰ্ছক ধন্যবাদ অ' ভৱিষ্যতলৈ এনেকুৱা কাম দেখি থাকিম বুলি আশা কৰিলোঁ আপুনি কিবা ক'ব নেকি আমাৰ ভিউৱাৰ্ছক ধন্যবাদ অ' লাষ্ট কৰিছে মানে হাতীৰ বাতৰি ঠিকে আছিলে বহুত ভাল লাগিল আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ চ' থেংক ইউ